Azoto, the world's favorite Indian. Surya Concretech, cement and more. डाँर बाबा खाबलो दी आहिसो खुआ नाय क्यों मैं अकमान पास खाम रबा घर मानुखि बाखुटा एर बी भाई देखी तुम्हें प्रब्लेम एक प्रब्लेम नी जी मैं भर সঁচা কথা কওঁ পাৰিদ্যুত তহঁতে তাইক বৰ বেয়াকৈ কলি নেকি বাৰু মইতো একো কোৱা নাই দাদা যিখিনি শুনিছ সেয়া তেনেহলে তাই কিয় এনেকুৱা কৰিছে কিয় মোৰ ফোনটো ৰিচিভ নকৰা হ'ল মই বৰ অশান্তিত আছো পাৰিদ্যুত জীৱনত কেতিয়াও এনেকুৱা অশান্তি পাম বুলি মই ভবাই নাছিলো পৰাণে কথা নপতাকে গুচি আহিলে মোৰো ফোনটো ৰিচিভ নকৰা হ'ল আচলতে পৰাণে ইচ্ছা কৰি কথা নাপাতিলে নে তেওঁ পৰাণৰ লগত কথা নাপাতিলে মোৰ এতিয়া সন্দেহ হৈছে তই এবাৰ গৈ আগহ নেকি দাদা হ মোৰ মতে তই নিজে এবাৰ গৈ অহাটোৱে ভাল হ'ব যোৱাত মোৰ আপত্তি নাই মই মনে মনে যোৱাৰ কথাটো ভাবি আছো যদি মই যোৱাৰ পাছত তেওঁ কথা নাপাতে তেতিয়া কি হ'ব যি হয় হ'ব তই যা তোক দেখা পালে তেওঁ কেতিয়াও কথা নপতাকৈ নাথাকে তাকেই এতিয়া নিশ্চয় যাব লাগিব যেন পাইছো এইবোৰ কি হৈছে মোৰ লগত নহয় লাহে লাহে চিনাকি মানুহবোৰো অচিনাকি হৈ আহি আছে বা কথাটো ভুল হৈছে নেকি ভিঞ্জহঁতক কথাটো জনাই দিয়া হলে ভাল আছিল কিন্তু জনাও কেনেকৈ যি হৈছে তাকে কৈ দিয়া ভিঞ্জ তোমাক ইমান ফোন কৰাৰ পিছতো যদি তুমি নোকোৱা নহয় তাৰপিছত কিন্তু তোমাৰেই প্ৰব্লেম হ'ব নোকোৱাকৈ ময়ো নাথাকো কিন্তু অলপ সময় চাই লওঁ একো চাব নালাগে বা পিছত ক'লে তেওঁলোকে তোমাকে বেয়া পাব পাৰে কিন্তু মোৰ যে ক'বলৈ সাহসেই হোৱা নাই তুমি ক'বলৈ বেয়া পাইছা যদি আমিয়ে কৈ দিওঁ নাই নাই নালাগে নালাগে মই ক'ম তেনেহলে কোৱা কম ৰবা অলপ ধৈৰ্য ধৰাচোন মই ধৈৰ্য ধৰা কথা নহয় বা পিছত ভুল বুজাবুজি হ'ব বুলিয়ে তোমাক কথাটো ক'বলৈ কৈছো আচলতে ঘৰৰ চিটুৱেশ্যনটো কেনেকুৱা হৈ আছে মই গম পোৱা নাই যে সেইকাৰণে ক'বলৈ অকণমান টান পাইছো ঘৰৰ চিটুৱেশ্যন যিয়ে নহওক তুমি কোৱা মানুহ ক'বই লাগিব কথাটো লুকুৱাই থোৱা বুলি জানিলে সিহঁতে তোমাক বেছি বেয়া পাব পাৰে ঘৰতে বহি চিন্তা চৰ্চা কৰি থকাতকৈ নহলে মই এপাক গৈ আহো নেকি এনেকৈ আৰু কাকো ফোন কৰি থকা কোনো দৰকাৰ নাই যদি নিজে ফোন কৰে তেতিয়াহ'লে বেলেগ কথা গৈ অহাটোৱে ভাল হ'ব নেকি আজিয়ে যাম বুলি ভাবিছিলোঁ কিন্তু আজি নাযাওঁ কালি ৰাতিপুৱাই যাম দিয়ক অঁ কথাবোৰ দেখোন হাত হেৰাই হেৰাই গৈছে ক'ত কি কেনা লাগে ঘৰখনত কোনে আমাৰ কথা ইমান বেয়াকৈ লগাইছে মই বুজি পোৱা নাই কথাবোৰতো মিছাও নহয় কি এইবোৰ কথাৰ কাৰণে আমি কিমান ঘৰ সলনি কৰিব লাগিব আমি যিয়ে নকৰোঁ আনকতো অসুবিধাত পেলোৱা নাই কিন্তু এইবিলাক কথাৰ কাৰণে ঘৰৰ মালিকে ভয় কৰে মা তই মোৰ এগেইনষ্টত কথা কৈ আছো যে কামবোৰ যে বেয়া সেইটো তুমিও জানা যদি বেয়া কাম কৰিছো বুলি ভাবিছ তহঁতৰ কাৰণেই কৰিছো মোৰো ভাল নালাগে এনেকুৱা কাম কৰি কিন্তু ৰিস্ক লৈ যদি মই এনেকুৱা কাম নকৰিলোহেঁতেন তহঁতি জীয়াই থাকিব পাৰিলিহেঁতেন নে বাৰু হ'ব দিয়া এইবিলাক হৈছে হৈছে এতিয়া কালি সোনকালে শ্বিফ্ট কৰাৰ কথাটো চিন্তা কৰা তাকেইতো ভাবি আছো
সকলো ফালৰ পৰা মনে মিলা ঘৰ এতিয়া ঘপককে পাওঁ কত? এটা কাম কৰিব পাৰা কিন্তু কি? তুমি যে আমাৰ কাৰণে এটা ঘৰ চাইছিলা, সেই ঘৰটোত তুমি এবাৰ খবৰ কৰিব পাৰা। অঁ, তই ঠিক কথা মনত পেলাই দিলি। আজি নাযাওঁ আৰু, বহুত দেৰি হৈ গ'ল। কাইলৈকে খবৰ এটা কৰিব লাগিব। পিছে পইচা পাতিৰ ব্যৱস্থাটো কি কৰা যায়? কি কৰিবা? এই আমাৰ বস্তু কেইটামান ৱেলেক্সতে দি দিওঁ নেকি? তাৰ বাহিৰেতো আৰু উপায় নাই। তাকেইতো, তাৰ বাহিৰেনো কৰিবা কি? তাকে, বৰ ঝামেলাত পৰিলোঁ দেই। দাদাকো পাৰিলে খবৰ এটা কৰি দিবা। হেই, তাৰ ফোনটো পালেহে। ৰচোন, তথাপি ফোন এটা কৰি চাওঁ। কৰাচোন। পাইছানে? নাই, চুইচ অফ। তইতো ৰাতি থাকিবি চাগে। থাকিবই লাগিব, উপায়টোতো নাই। তই অকণমান ৰ, মই পটককে কিবা এটা বনাই আনো। নালাগে, তই এতিয়া খোৱা বোৱাৰ যোগাৰ কৰিব নালাগে। তই এটা কাম কৰ, বাৰ কাৰণে এযোৰ তই কাপোৰ পেকিং কৰি দে। তাই গোটেই দিনটো সেই তিতা কাপোৰযোৰ পিন্ধি আছে। মেঘালীৰ দৰে ছোৱালী এজনী তহঁতে কোনেও বুজি নাপালি। এতিয়া দিছে নহয় মজাটো, পা মজা। এই পেহিচা, ভুল এটা হ'ল আৰু, এতিয়া হ'ল বুলি কথাবোৰ এনেকৈ ধৰি থাকিলে হ'ব নেকি? তই নিজে কৈছো। ছায়াই কিয় এনেকুৱা কৰিলে? আমি আপোনাৰ ওচৰত ভুল কৰিছোঁ মা, আমাক ক্ষমা কৰি দিয়ক। তুমি একো কথাই নক'বা। তোমাৰ লগত পাতিব লগা মোৰ একো কথা নাই। মা, মই আহোঁ দে। হস্পিটেললৈ নে? অহ, আভাক পঠাই দিমগৈ। তই এতিয়াই যাবি বুলিতো মই ভবা নাছিলো। কিয়? তাইৰ কাৰণে কিবা এটা খোৱা লৈ যাব নালাগিব জানো? আৰু তয়ো একো খোৱা নাই, তইতো ৰাতি থাকিবি চাগে। থাকিবই লাগিব, উপায়টোতো নাই। তই অকণমান ৰ, মই পটককে কিবা এটা বনাই আনো। নালাগে, তই এতিয়া খোৱা বোৱাৰ যোগাৰ কৰিব নালাগে। তই এটা কাম কৰ, বাৰ কাৰণে এযোৰ তই কাপোৰ পেকিং কৰি দে। তাই গোটেই দিনটো সেই তিতা কাপোৰযোৰ পিন্ধি আছে। তাই কি খাব? সেইবিলাক মই চব যোগাৰ কৰিম, তই চিন্তা কৰিব নালাগে। তই যা, কাপোৰযোৰ লৈ আনজা সোনকালে। মিছা মিছি এইবিলাক মই যন্ত্ৰণা পাই আছো দেই। সিহঁতৰ ঘৰলৈ খবৰ দিয়া হ'ল নে নাই গম পাৱনে? মই একো ক'ব নোৱাৰো, তই যাচোন কাপোৰযোৰ লৈ আন মা, যা। কাকনো দুখ দিম, কাকনো কি ক'ম, মই একো ভাবিয়ে নোপোৱা হৈছো। মা, দেৰি নকৰিবি অ। ও পেহি। পেহি, শুনচোন। ক। বৌয়ে বোলে ফোনটো ৰিচিভ কৰা নাই। অঁ, হয় নেকি? ডাঙৰ দাদা ফোনটো ৰিচিভ নাই কৰা, কিনো হ'ল আকৌ? জানো, আকৌ বা কি জগৰ লগালি? জগৰ? মেঘালীৰ দৰে ছোৱালী এজনী তহঁতে কোনেও বুজি নাপালি। এতিয়া দিছে নহয় মজাটো, পা মজা। এই পেহিচা, ভুল এটা হ'ল আৰু, এতিয়া হ'ল বুলি কথাবোৰ এনেকৈ ধৰি থাকিলে হ'ব নেকি? তই নিজে কৈছো। যিবোৰ মানুহক তাই ইমান আপোন কৰি ল'লে, সেইবোৰ মানুহে যদি তাইক বুজি নাপায় কিয় নধৰিব? থেট, এতিয়া বাৰু বৌক কেনেকৈ বুজাম? ক। নাজানো, কাইলৈ ডাঙৰ বাবা যোৱাৰ কথা, তাৰ পিছতহে জানো কি হ'ব। সঁচাকৈ দেই, এই মানে মাইকী মানুহবোৰক বুজোৱাটো বিৰাট কঠিন, আজিহে উপলব্ধি হৈছে। ঐ ঐ ঐ, জগৰ লগাবি তহঁতে আৰু দুখ জাপি দিবি মাইকী মানুহৰ কথা ক'বলৈ আহিছ? বা, মাইকী মানুহ বুলি ক'লো যে গাত লাগি গ'ল। কিয় নালাগিব, কিয় নালাগিব? হ'ব দে, ক্ষমা, চাহ একাপ কৰ। ক'ত ভুল হ'ল মোৰ? কিয় এনেকুৱা কৰিলে? আমি আপোনাৰ ওচৰত ভুল কৰিছো মা, আমাক ক্ষমা কৰি দিয়ক। তুমি একো কথাই নক'বা। তোমাৰ লগত পাতিব লগা মোৰ একো কথা নাই। তুমি জানানে, মোৰ ছোৱালী কিডনেপ কৰাৰ অপৰাধত মই তোমাক পুলিচত দিব পাৰো। কিডনেপ কৰা বুলি কিয় কৈছা মা? মই তাৰ লগত স্ব ইচ্ছাৰে আহিছো। তই আহিলেই নহ'ব নহয়, মই পঠাব লাগিব। পলাই গৈ তাৰ লগত বিয়া হ'বলৈ মই অনুমতি দিছিলো। মই যেতিয়া এই বিয়াৰ কথা গমেই নাপাওঁ, গতিকে মোৰ দৃষ্টিৰে মই যি ভাবোঁ তাকেই কৰিব পাৰোঁ। কিন্তু মাক যে, তই ভুল কৰিলেও মই ভুল কৰিব নোৱাৰোঁ। কিন্তু মইতো মাফ কৰি দিলোঁ বুলিও তই নাভাবিবি, বা আনবিলাক মাকৰ দৰে কাও মাও কৰি ঘৰলৈ ঘূৰাই নিবলৈ আহিছোঁ বুলিও নাভাবিবি।
সেইখন ঘৰৰ দুৱাৰ তোৰ কাৰণে চিৰদিনৰ বাবে বন্ধ হ'ল। সেইবুলি মই তহঁতক এনেকৈ ইয়াত পেলাই থৈ যাব নোৱাৰোঁ, কাৰণ তাৰ পিছত যদি মোৰ ওচৰলৈ আৰু বেছি বিপদ আহে। তহঁত দুয়োটাই ভালকৈ শুনি ল, হীৰত সেন্দুৰ লৈ মই এওঁলৈ বিয়া হৈছো বুলি ক'লেই মানি লোৱা মানুহ মই নহয়। গাত চেকা লাগিলেই যেতিয়া তহঁতে যে বিয়া কৰাইছ তাৰ প্ৰমাণ মোক লাগিব। কি প্ৰমাণ? কোৰ্ট মেৰেজ। কাইলৈকে তহঁতে কোৰ্টত বিয়া পাতিব লাগিব, কাৰণ মুখৰ কথাত বিয়া নহয়। তোমালোকে যে বিয়া কৰাইছা তাৰ কিবা প্ৰমাণ আছে? তাৰ কিবা সাক্ষী আছে? নাই। গতিকে ময়ো তোমালোকৰ এই বিয়াখন মানি নলওঁ। তোমালোকৰ কোৰ্ট মেৰেজৰ চাৰ্টিফিকেট মোৰ হাতত পৰিলেহে মই এই বিয়াখন মানি ল'ম। কাইলৈ কোৰ্টলৈ ওলাবা, উকিল মই ঠিক কৰি থ'ম। তেখেতলোকৰ ওপৰত যি অভিযোগ আছে তাৰ ওপৰত আপুনি কি ক'ব? সেইটো আপোনালোকেই বিচাৰ কৰিব। আপোনালোকৰ ওপৰত কি অভিযোগ আছে আপোনালোকে জানেনে? এইবোৰ চব মিছা ছাৰ। আচলতে মই এওঁৰ লগত বিয়া হোৱাৰ কাৰণে এওঁৰ বৌয়েকে বেয়া পাইছে আৰু তাৰ হিংসাতে এই তৰ। ছাৰ, আপোনালোকৰ কি সুধিব লগা আছে সুধক, আমি সকলো উত্তৰ দি যাম। এইবিলাক আপুনি কি কৰিবলৈ ওলাইছে? তুমি মনে মনে থাকা, তুমি কোনো কথাই নকবা। প্লিজ আপুনি মোৰ কথাটো, তোমাক মনে মনে থাকিবলৈ কৈছো নে নাই? দেউতা, দেউতা, ছায়া, তুমি সঁচাকে যোৱা গৈ? আচলতে আমাৰ মাজত কোনো বুজাবুজি নাছিল নেকি? এতিয়া মই কি কৰো? নাই নাই, মোক মোৰ আগৰ জীৱনটো ঘূৰাই লাগে, যত বুজাবুজি আছে, য'ত মৰম আছে। ক'ত শেষ হ'ল মোৰ জীৱনটো? এই সকলোবোৰ অশান্তিৰ কাৰণ কেৱল মই। মোৰ শিল হৈ যাবলৈ মন গৈছে, শেষ কৰি দিবলৈ মন গৈছে নিজকে। তই এতিয়া কি কৰিম বুলি ভাবিছ? কি? মই যি দেখিছো তই আজিও থাকিবই লাগিব চাগে। তেনেহ'লে ঘৰখনত জনা নাই কিয়? জনাম। কেতিয়া জনাবি? তেওঁ নথকা দুখটোৰ বাহিৰে মোৰ আৰু আন একো দুখ নাছিল। দুয়োটাই নিজৰ নিজৰ ঠাইত ভালকৈয়ে চলি আছিল, কিন্তু আমি আগতে কথাবোৰ জনা নাছিলোঁ কাৰণেহে। নজনা হ'লেই ভাল আছিল নেকি? তই এতিয়া কি কৰিম বুলি ভাবিছ? কি? মই যি দেখিছো তই আজিও থাকিবই লাগিব চাগে। তেনেহ'লে ঘৰখনত জনা নাই কিয়? জনাম। কেতিয়া জনাবি? জনাম আৰু। তই কিন্তু বহুত ডাঙৰ বিপদত পৰিবি বা, মই কিন্তু সেইটো কৈ থলোঁ। মই কথাটো কিয় ক'ব পৰা নাই সেইটোতো এবাৰ ভাবিছা? কাৰণ লাগিলে যিয়ে নহওক তই ঘৰত কথাটো জনাবই লাগিব। কেতিয়া কোনটো সময়ত কোনটো কথা ক'ব লাগে মই ভালদৰে জানো, মোক এনেই জৰুৰী নাথাকিবি কিন্তু দেই। আপুনি বেছি চিন্তা কৰি নাথাকিব, ছোৱালীজনীৰ বিশেষ একো হোৱা নাই, ভাল হৈ যাব। চিন্তা কৰিনো কি কৰিম, নকৰিনো কি কৰিম? সঁচা কথা ক'বলৈ গ'লে মানুহজন নথকাৰ বাবে মানে ইহঁতৰ দেউতাকৰ কথা কৈছোঁ, তেওঁ নথকা দুখটোৰ বাহিৰে মোৰ আৰু আন একো দুখ নাছিল। দুয়োটাই নিজৰ নিজৰ ঠাইত ভালকৈয়ে চলি আছিল, কিন্তু
আমি আগতে কথাবোৰ জনা নাছিলোঁ কাৰণেহে। নজনা হলেই ভাল আছিল নেকি? মোৰ মতেৰে বাক এনেই ভুল বুজি থকাত কয় কথাবোৰ গম পালোঁ ভালেই হ'ল। মই অকল সেইটো কথালৈহে কোৱা নাই, একেলগে তাইৰ জীৱনলৈ কিমানটা ধুমুহা আহিল চোৱাচোন। কেতিয়াবা মানুহৰ এনেকুৱা হয়ে, খালি মই এটা কথাহে দিগদাৰ পাই আছো। কি? যিমানে যি নহওক, বায়ে ভিন্দক কথাটো কৈ দিয়াই ভাল আছিল নেকি? তেওঁতো তেওঁৱে, পিছত যদি কথাটো গম পায় আমাৰ ঘৰৰ মানুহবিলাকক তেওঁ কি বুলি ভাবিব? তাইনো ক'ব খোজা নাই কিয়? জানো, সেইটোহে বুজি পোৱা নাই। কিবা ক'ব বুলি ভয় খাই আছে নেকি? কোনে ক'লে মই ভয় কৰিছো বুলি? মোৰ তেনেকুৱা অনুমান হৈছে। চা, কিছুমান কথা মই কৈ থাকি বেয়া পাওঁ, সেইকাৰণে কোৱা নাছিলোঁ। আৰু এতিয়া যেতিয়া তই এটা কথাতে লাগি আছ আৰু আমাৰ ঘৰৰ মানুহখিনিৰ ওপৰত সন্দেহ কৰিছ, তেনেহ'লে শুন। তইতো ভালদৰে জান আমাৰ ঘৰৰ পৰিস্থিতি কেনেকুৱা। কথাবোৰ ভুলেই হওক বা শুদ্ধই হওক, ঘৰৰ মানুহখিনিৰ মনত যথেষ্ট আঘাত পাইছে। তাতে দেউতা অসুখীয়া মানুহ। এই গোটেই চিন্তাবোৰৰ মাজত মই যদি নতুনকৈ এই চিন্তাটো দি দিওঁ, তেনেহ'লে ঘৰৰ বাকীবোৰ মানুহৰ কথা বাদ দে, দেউতাৰ কি অৱস্থা হ'ব তই নিজে চিন্তা কৰি চাচোন। কিন্তু মোক ক'বলৈ সুবিধা দে, মই ক'ম কথাটো, কিন্তু ৰদালি সুস্থ হৈ লওক, তাৰপাছত ক'ম। এতিয়াই কথাটো কৈ দিয়া উচিত নহ'ব। মই চাগে বিয়া বাৰু নকৰিম। নকৰা মানে নকৰামে ফাইনেল একদম। ঐ, কিহৰ বাবে? কেলে, বিয়া পতাৰ পাছত ইমান অশান্তি দেখাই নাযায়। এতিয়া ময়ো যদি এজনী লৈয়ে আহোঁ, এইখন ঘৰত অশান্তিৰ কোবত থাকিব নোৱাৰা হবি। মই এটা কথা বুজি পোৱা নাই যে ইমানটা ডাঙৰ ঘটনা ঘটি যোৱাৰ পাছত আপোনালোকে আমাক জোনৰ প্ৰয়োজন বোধ নকৰিলে কিয়? মই তাইক কৈছিলোঁ তই ঘৰত খবৰটো দি দে। তাই কিহৰ বা নকলে? বাৰু, তাইতে ক'ত আছে, কোন কোন হস্পিটেলত আছে তাই? যোগ কৰিলে বাজাজ অটো, দ্য ৱৰ্ল্ডছ ফেভৰেট ইণ্ডিয়ান, সূৰ্য্য কনক্ৰিটেক, চিমেণ্ট এণ্ড মোৰ।